আসসালামু আলাইকুম নেওয়াজান কুকেন ব্লগসলে সকলকে আদরণি জানাইছো। আজি মই অন্য এটা রেসিপি লৈ আহিছো, আশা করছো আজি রেসিপিটো সকলোৱে ভাল পাব। আজি মই বনাম লাই শাক আৰু মাছৰ ভর্তা। মাছ আপোনালোকে বেলেগ যিকোনো মাছ লব পাৰিব। মাছ দুই পিস লৈছো, পিঁয়াজ এটা কাটি লৈছো, আদা এডোখৰ সৰু সৰুকৈ কাটি লৈছো, কেইটামান কেঁচা জলকীয়া লৈছো আৰু সৰু পিঁয়াজ এটা টুকুৰা টুকুৰকৈ কাটি লৈছো। ইয়াত লাই শাকখিনি মই সৰু সৰুকৈ কাটি লৈছো, গাজৰ আৰু কেঁচা মূলা কাটি লৈছো, লাই শাকত অলপ নিমখ সানি 10 মিনিটৰ কাৰণে ৰেষ্টত ৰাখি দিম। এইফালে পেন এখন গেছত বহাই গৰম কৰি তেল ঢালি দিছোঁ। তেলখিনি গৰম হৈ গৈছে, মাছ দুই পিচ দি দিছোঁ ভাজিবলৈ। মাছৰ লগত কেঁচা জলকীয়াখিনিও দি দিছোঁ ভাজিবলৈ আৰু লগত পিঁয়াজ আৰু আদাখিনিও দি দিছোঁ ভাজিবলৈ। কেঁচা জলকীয়াখিনি ভজা হৈ গৈছে, প্লেট এখনতে উঠাই থৈছোঁ। পিঁয়াজখিনিও ভজা হৈ গৈছে, প্লেটখনতে উঠাই থৈ দিছোঁ। মাছ দুই পিচ ভাঙি লৈছোঁ ভাজিবলৈ। ভাঙি ল'লে চাৰিওফালে ৰঙাকৈ ভজা হ'ব, খাবলৈও ভাল লাগিব। অলপ সময় লাগিব, জুই একেবাৰে কমকৈ ভাজি আছোঁ। মাছ ভজা হৈ গৈছে, গেছ বন্ধ কৰি দিম। ৰেষ্টত ৰখা লাই শাকখিনিৰ পানী চেপি উলিয়াই দিব লাগিব। গোটেইখিনিৰ পানী চেপি উলিয়াই পেলাই দিলোঁ। নিমখ সোৱাদ অনুযায়ী লৈছোঁ। আপোনালোকে জ্বলা কম খালে কেঁচা জলকীয়া কমকৈও ল'ব পাৰিব। নিমখৰ লগত কেঁচা জলকীয়াখিনি ভালকৈ মিক্স কৰি ল'ব লাগিব, পিঁয়াজখিনিও ভালকৈ মিক্স কৰি ল'ব লাগিব জলকীয়া আৰু নিমখৰ লগত, লাই শাকখিনিও ভালকৈ মিক্স কৰি ল'ব লাগিব জলকীয়া আৰু পিঁয়াজ নিমখৰ লগত। যদিহে আপোনালোকে এনেকৈ বনাই খোৱা নাই, এবাৰ বনাই খাই চাব, খাবলৈ খুবেই সোৱাদ লগা হয়। এতিয়া মাছখিনিও ভালকৈ গোটেইখিনিৰ লগতে মিক্স কৰি ল'ব লাগিব। মাছ আৰু লাই শাকৰ ভর্তাখিনি হৈ গৈছে, মই আপোনালোকক প্লেট এখনতে লৈ দেখুৱাই আছোঁ। যদিহে মোৰ ৰেচিপিটো ভাল লাগে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ ইমানতে সামৰিছোঁ, আকৌ আহিম অন্য এটা ৰেচিপিলৈ। আল্লাহ হাফিজ।